প্ৰত্যক্ষ সংসদীয় ৰাজনীতিত আহিবৰ বাবে যোৱা সময়ছোৱাত ব্যাকুল হৈ আছিল নেকি? এই কা আন্দোলনে আপোনাৰ ৰাজনৈতিক পথাৰলৈ যোৱাৰ যিটো বাট, সেইটো কিছু চমু কৰিলে। আজিৰ পৰা 20 বছৰৰ পাছত, 10 বছৰৰ পাছত যেতিয়া সদৌ অসম ছাত্ৰ সন্থাৰ ইতিহাস কোনোবাই লিখিব, তাত সদৌ অসম ছাত্ৰ সন্থাৰ অৰাজনৈতিক যিটো চৰিত্ৰ, সেই চৰিত্ৰটোত ক'ৰবাত এডাল আঁচুৰ পৰিছে বুলি লুৰিণজ্যোতি গগৈ বা দীপাংকৰ নাথক যদি কোনোবাই জগৰীয়া কৰে যে উজনি অসমৰ মাত্ৰ কেইখনমান জিলাক কেন্দ্ৰ কৰি বা লক্ষ্য কৰি টাৰ্গেট লৈ যি আপোনালোকে দিছপুৰত চৰকাৰ গঠনৰ আপোনালোকে সপোন দেখিছে, সেয়া কেতিয়াও বাস্তৱায়িত নহ'ব। কৃষক মুক্তি সংগ্ৰাম সমিতি আপোনালোকৰ বাবে, সদৌ অসম ছাত্ৰ সন্থাৰ বাবে অস্পৃশ্যত। প্ৰতিবাদী সভাসমূহত আপোনাৰ যিবোৰ ভাষণ হয়, সেইবোৰত ক'ৰবাত আপুনি হয়তো শালীনতাৰ সীমা চেৰাই যোৱা বুলি এটা অভিযোগ আহিছে। সদৌ অসম ছাত্ৰ সন্থাক চান্দা পাৰ্টি বুলি কোৱা হয়। সৰ্বানন্দ সোণোৱালে কৈছে চান্দা লোৱা পাৰ্টি বুলি, হিমন্ত বিশ্ব শৰ্মাই কৈছে চান্দা লোৱা পাৰ্টি, তেওঁলোকোতো চান্দা লৈ আহিছে। নমস্কাৰ, ND24 চাই থকাৰ বাবে আপোনালোকক ধন্যবাদ। মই ছাজাদুল ৰাণা হুছেইন, এগৰাকী বিশেষ অতিথিক আজি আমাৰ এই অনুষ্ঠানৰ অতিথি কৰিছোঁ। তেওঁ হ'ল সদৌ অসম ছাত্ৰ সন্থাৰ সম্পাদক লুৰিণজ্যোতি গগৈ। গগৈ ডাঙৰীয়া, আপোনাক স্বাগতম। আমাৰ কেইবাটাও প্ৰশ্ন লৈ আমি আপোনাৰ কাষলৈ আহিছোঁ। মই পোনপটীয়াভাৱে পাতনি নেমেলোঁ। প্ৰথম মোৰ প্ৰশ্নটো হ'ল, শেহতীয়াকৈ ইতিমধ্যে অসম জাতীয় পৰিষদ গঠন হৈছে আৰু অসম জাতীয় পৰিষদ গঠন হোৱাৰ ক্ষেত্ৰত আপুনি নিজেও যথেষ্ট উদ্যোগ গ্ৰহণ কৰিছিল। প্ৰথম প্ৰশ্নটো হ'ল, লুৰিণজ্যোতি গগৈয়ে প্ৰত্যক্ষ সংসদীয় ৰাজনীতিত আহিবৰ বাবে যোৱা সময়ছোৱাত ব্যাকুল হৈ আছিল নেকি? কেতিয়াও থকা নাই, আৰু এইটো অসমৰ জনসাধাৰণৰ আশা আকাংক্ষাৰ প্ৰতিফলন অসম জাতীয় পৰিষদ আৰু ছাত্ৰ সন্থা যুৱ ছাত্ৰ পৰিষদে এই ক্ষেত্ৰত উদ্যোগহে লৈছে কেৱল মাত্ৰ। আৰু এইটো গোটেই সমগ্ৰ প্ৰক্ৰিয়াটোৰ লগত অসমৰ জনসাধাৰণৰ আৱেগ, তেওঁলোকৰ আশা, তেওঁলোকৰ আকাংক্ষা আৰু তাৰ লগত বিকল্পহীন ৰাজনৈতিক এটা যিটো পৰিৱেশ, সেই পৰিৱেশ আৰু সমগ্ৰ অসমৰ জনসাধাৰণৰ দীৰ্ঘদিনীয়া ৰাজনৈতিক অবিচাৰ, বিশ্বাসঘাতকতা, প্ৰতাৰণাৰ যিটো ইতিহাস আৰু দলিল, তাৰ ফলশ্ৰুতিতে এই অসম জাতীয় পৰিষদৰ জন্ম হৈছে। আৰু আমি যিটো অৰাজনৈতিকভাৱে এই গোটেই পৰিৱেশটো যিটো উদ্যোগ ল'ব লাগে, সেই উদ্যোগ কেৱল মাত্ৰ লৈছোঁ। বাকী ৰাজনৈতিক প্ৰক্ৰিয়া এইটো নিজাকৈ এই প্ৰক্ৰিয়া চলি থাকিব। যদি আপুনি কৈছে যে অসমৰ ৰাইজৰ আশা আকাংক্ষাৰ বাবে হৈছে, কিন্তু যোৱা সময়ছোৱাত আমি যিটো দেখা পাইছিলোঁ, কা কেন্দ্ৰ কৰি যিটো পৰিস্থিতি অসমত সৃষ্টি হৈছিল, ৰাজনৈতিক দল এটাৰ এটা বিকল্প আঞ্চলিক ৰাজনৈতিক দলৰ দাবী হয় নিশ্চিতভাৱে উঠিছিল আৰু তাৰ কাৰণেই সম্ভৱতঃ অসম জাতীয় পৰিষদৰ গঠন হৈছে। অসম জাতীয় পৰিষদৰ জন্ম আৰু আপোনাৰ প্ৰত্যক্ষ ৰাজনীতিলৈ যোৱাৰ যিটো ইংগিত এতিয়ালৈকে দেখা পোৱা গৈছে, যদিও আপুনি এতিয়ালৈকে ছাত্ৰ সন্থাৰ মজিয়াত আছে, এই কা আন্দোলনে এটা আঞ্চলিক ৰাজনৈতিক দল গঠন হোৱাত লগতে আপোনাৰ ৰাজনৈতিক পথাৰলৈ যোৱাৰ যিটো বাট, সেইটো কিছু চমু কৰিলে কি ক'ব? নহয়, এই কথা তেনেকুৱা নহয়, কাৰণ এনেকুৱা ধৰণৰ উকমুকনি এই বিজেপি চৰকাৰৰ তেওঁলোকৰ শাসনৰ আৰম্ভণিৰ পৰা মানুহৰ মাজলৈ আহিছিল। দেখিলে মানুহৰ যিটো আশা আকাংক্ষা আছিল, বিশেষকৈ পৰিৱৰ্তনৰ নামত, দেশ জাতি মাটিৰ সুৰক্ষিত ভৱিষ্যতৰ নামত, এই যিবোৰ কথা, এই কথা বতৰাবোৰ যেতিয়া কেৱল মাত্ৰ সভাসমূহত কৈ থকা কেৱল মাত্ৰ শ্লোগানত যেতিয়া পৰিণত হ'ল, তেতিয়া মানুহৰ মাজত এটা চূড়ান্ত হতাশা আহিল। মানুহে যথেষ্ট আশাবাদী মন লৈ 85% মানুহে মতদান কৰিছিল। গতিকে ৰাজনৈতিক ব্যৱস্থাটোত যিহেতু আমাৰ সমাজ পৰিৱৰ্তন বা সমাজত এটা নিজৰ অধিকাৰ প্ৰতিষ্ঠা বা সমাজৰ পৰিৱৰ্তন, এই সকলো ধৰণৰ কথা বতৰাৰ লগত যিহেতু ৰাজনৈতিক ব্যৱস্থাটো, ৰাজনৈতিক বিষয়টো যিহেতু ওতঃপ্ৰোতভাৱে জড়িত, গতিকে মানুহৰ মাজত স্বাভাৱিকতে এই কথাটো মনৰ অৱচেতন মনত ক্ৰিয়া কৰিছিল। আৰু যিহেতু বিগত সময়ছোৱাত কংগ্ৰেছৰ যিটো অপশাসন এইটো দেখিলে, তেওঁলোকে AIDF কেনেকৈ সাম্প্ৰদায়িক শক্তি, এই কথাও ৰাইজে জানে। কিন্তু তাৰ লগে লগে AGP 855 শ্বহীদৰ ত্যাগৰ বিনিময়ত সৃষ্টি হোৱা এটা ৰাজনৈতিক, আঞ্চলিক ৰাজনৈতিক শক্তি, মানুহৰ আশা আছিল যে AGP এটা নিৰ্ভেজাল জাতীয়তাবোধক প্ৰতিনিধিত্ব কৰিব। কিন্তু যেতিয়া কেৱল মাত্ৰ ক্ষমতা কুশীগত কৰিবৰ কাৰণে, নিজৰ গাদী ৰক্ষাৰ কাৰণে যেতিয়া ভেজাল জাতীয়তাবাদৰ তেওঁলোকে এটা চৰিত্ৰ তেওঁলোকে পোষণ কৰিলে, তেওঁলোকে লৈ গৈ থাকিল, তেতিয়া মানুহৰ মাজত স্বাভাৱিকতে এটা আপোচবিহীন আঞ্চলিকতাবাদী, জাতীয়তাবাদী শক্তিৰ মানুহে নিশ্চয় এটা তেওঁলোকে বিচাৰিলে, তেওঁলোকৰ এটা উমান তেওঁলোকে পাবলৈ আৰম্ভ কৰিলে, বা তেওঁলোকে সকলোৱে বিচাৰিছে যে আমি যিহেতু জাতীয়তাবাদ বা আঞ্চলিকতাবাদৰ মাজতে ৰাজনৈতিক বিষয়সমূহ সমাধানৰ বাট যিহেতু আছে, গতিকে সেই দিশত অগ্ৰসৰ হ'ব লাগিব। গতিকে মই ভাবোঁ যে এইটো অসমৰ জনসাধাৰণৰ চিন্তাৰ প্ৰতিফলন শক্তিশালী ৰূপত প্ৰকট হ'ল কা আন্দোলনৰ সময়ত। গতিকে এই গোটেই প্ৰক্ৰিয়াটোৰ লগত মই ভাবোঁ যে অসমৰ জনসাধাৰণৰ
ৰাজনৈতিক আকাংক্ষা আছে, অসমৰ সমস্যাসমূহ সমাধানৰ বাট তেওঁলোকে বিচাৰে। আৰু বিশেষতঃ মোৰ বিষয়টো হ'ল যে মই যিহেতু এতিয়াও ছাত্ৰ সন্থাৰ দায়িত্বত আছোঁ, ছাত্ৰ সন্থাৰ অনাগত দিনত সামাজিক ৰাজনৈতিক প্ৰেক্ষাপটত দায়িত্ব কেনেকুৱা হ'ব বা মোৰ কেনেকুৱা দায়িত্ব হ'ব সদৌখন ছাত্ৰ সন্থাৰ অধিৱেশনেহে আচলতে চূড়ান্ত কৰিব। গতিকে মই ভাবোঁ যে এইটো এতিয়া অধিক আগতীয়া কথা হ'ব যে এতিয়া এই বিষয়টো সম্পৰ্কত আলোচনা কৰা বা এই সম্পৰ্কত কোনো ধৰণৰ চূড়ান্ত সিদ্ধান্ত হোৱাৰ কথা, সেইবোৰ পৰৱৰ্তী সময়তহে আচলতে চূড়ান্ত হ'ব। অধিৱেশনলৈ যিহেতু বৰ এটা বেছিদিন নাই, হয়তো অক্টোবৰৰ শেষৰ ফালে নহ'লে নৱেম্বৰৰ প্ৰথম ভাগত হ'ব বুলি আপোনালোকে ইতিমধ্যে কৈছে, তথাপিও লুৰিণ জ্যোতি গগৈ হিচাপে ব্যক্তিগত আপোনাৰ নিজৰ এটা সিদ্ধান্ত বা আপুনি এই মুহূৰ্তলৈকে কিবা এটা সিদ্ধান্তত উপনীত হৈছে, ছাত্ৰ সন্থাৰ মজিয়াতেই থাকিব নে অসম জাতীয় পৰিষদত আপুনি যোগদান কৰিব? গোটেই বিষয়টো আচলতে নিৰ্ভৰ কৰিব অধিৱেশনৰ যি প্ৰতিনিধি সভা আৰু বিষয় বাছনি সভাত, তাতে প্ৰতিনিধিসকলৰ চিন্তাত তেওঁলোকে কেনেধৰণে আগবঢ়াটো বিচাৰিব সেই সম্পৰ্কত তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিব। কাৰণ মই ভাবোঁ যে ব্যক্তিগত চিন্তাই যিকোনো কথাত আচলতে বিশেষকৈ ছাত্ৰ সন্থাৰ মঞ্চৰ মাজত প্ৰাধান্য নাপায়, ইয়াত এটা সামূহিক চিন্তা থাকে, কালেক্টিভ লিডাৰশ্বিপৰ কথা থাকে। আপুনি এতিয়ালৈকে কোনো সিদ্ধান্ত লোৱা নাই? নাই, মই সেই সম্পৰ্কত, কাৰণ এইটো এটা মই কৈছোঁ যে ছাত্ৰ সন্থাৰ যিহেতু দায়িত্বত আছোঁ, এটা কালেক্টিভ চিন্তাৰ এটা প্ৰতিফলন ঘটে, ইয়াত কোনো ব্যক্তিগত কথা বুলি নাথাকে। ইয়াত ছাত্ৰ সন্থাৰ যিহেতু দায়িত্ব গ্ৰহণ কৰি আছোঁ, সংগঠনৰ দায়িত্ব, গতিকে সাংগঠনিকভাৱে চিন্তাটো অগ্ৰসৰ হ'ব। মই আৰু এটা বিষয় আপোনাৰ জৰিয়তে জানিব বিচাৰিম। 1985 চনতো এটা ৰাজনৈতিক দলৰ জন্ম হৈছিল, তাৰপাছত কিন্তু এতিয়ালৈকে সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰত্যক্ষ উদ্যোগত এটা ৰাজনৈতিক দল গঠন হোৱা নাছিল। অৰ্থাৎ কথাটো এনেকুৱা হ'ব নেকি, আজিৰ পৰা 20 বছৰৰ পাছত, 10 বছৰৰ পাছত যেতিয়া সদৌ অসম ছাত্ৰ সন্থাৰ ইতিহাস কোনোবাই লিখিব, তাত সদৌ অসম ছাত্ৰ সন্থাৰ ৰাজনৈতিক যিটো অৰাজনৈতিক যিটো চৰিত্ৰ, সেই চৰিত্ৰটোত ক'ৰবাত এডাল আঁচোৰ পৰিছে বুলি লুৰিণজ্যোতি গগৈ বা দীপাংকৰ নাথক যদি কোনোবাই জগৰীয়া কৰে? কাৰণ আঁচোৰ মজিয়াত থকাৰ পাছতেই এটা ৰাজনৈতিক দলৰ কিন্তু আপোনালোকে জন্ম দিছে। 85ৰ যিটো পটভূমি, সেই পটভূমিৰ মাজত কোনো পাৰ্থক্য নাই এতিয়াৰ যিটো পটভূমি। কাৰণ 85টো সেই সময়ত আন্দোলন শেষ হোৱাৰ পাছত ছাত্ৰ সন্থাই এখন কমিটিৰ হাততে দায়িত্ব অৰ্পণ কৰিছিল সমগ্ৰ প্ৰক্ৰিয়াটো আগবঢ়াই লৈ যাবৰ কাৰণে। 9-জনীয়া কমিটি সম্ভৱতঃ সেই সময়ত হৈছিল আৰু তেওঁলোকে গোটেই বিষয়টো ঠিক কৰিছিল। আমাৰো এই সময়ছোৱাত আমি পৰামৰ্শদাতা সমিতিৰ ওচৰতে সকলো দায়িত্ব অৰ্পণ কৰিছিলোঁ যে আচলতে ৰাজনৈতিক দল খোলাৰ বিষয়টো আচলতে যুক্তিপূৰ্ণ হয়নে নহয়, এইটোত সময়ৰ আহ্বান জড়িত আছেনে, সময়ৰ আহ্বানৰ বিষয়টো জড়িত হৈ আছেনে নাই, বা কেনেকুৱা ধৰণৰ ভূমিকা আমি সকলোৱে লোৱাটো উচিত, সেই সম্পৰ্কত তেওঁলোকে আচলতে পৰামৰ্শ দিছে আৰু তেওঁলোকৰ পৰামৰ্শৰ ভিত্তিতে গোটেই প্ৰক্ৰিয়াটো আগবাঢ়িছে। আৰু সেইকাৰণে ছাত্ৰ সন্থাই তেওঁলোকৰ হাতত, বিশেষকৈ দুগৰাকী মুখ্য আহ্বায়কৰ ওচৰত সমগ্ৰ দায়িত্ব অৰ্পণ কৰি আমি এই যিটো ৰাজনৈতিক প্ৰক্ৰিয়া, পলিটিকেল ইনিচিয়েটিভ যিটো আছে, সেইটোৰ পৰা আমি আঁতৰি আহিছোঁ। আৰু এটা কথা ঠিক যে সমাজ ব্যৱস্থাত অৰাজনৈতিক বুলি কোৱা কথাটো শুদ্ধ নহয়, গণতান্ত্ৰিক ব্যৱস্থা এটাত মানুহে ৰাজনৈতিক দৃষ্টিভংগী, ৰাজনৈতিক চিন্তা, ৰাজনৈতিক দৰ্শন থাকিবই লাগিব। জন্ম হোৱাৰ পিছৰে পৰা মানুহৰ সমগ্ৰ ৰাজনৈতিক বিষয়সমূহৰ লগত মানুহ জড়িত হয়। কেৱল মাত্ৰ ছাত্ৰ সন্থা দলীয় ৰাজনীতিৰ বৃত্তৰ ভিতৰত নাছিল, কাৰণ অধিকাৰৰ প্ৰশ্ন যেতিয়া আহিব, ছাত্ৰ ছাত্ৰীসকলৰ অধিকাৰ, সমাজৰ যিবোৰ অধিকাৰ, আমাৰ সম্পদৰ ওপৰত অধিকাৰ, আমাৰ খিলঞ্জীয়াৰ যিবোৰ ৰাজনৈতিক অধিকাৰ প্ৰতিষ্ঠাৰ যিবোৰ বিষয়, এইবোৰ এটা ৰাজনৈতিক বিষয়, গতিকে বিষয় ৰাজনৈতিকভাৱেই সমাধান হ'ব লাগিব। আৰু সেইকাৰণে মই ভাবোঁ যে এই ৰাজনৈতিক বিষয়সমূহ দলীয় ৰাজনীতিৰ মাজেৰে আগবঢ়াই লৈ যাবৰ কাৰণে নিশ্চয়কৈ এটা আদৰ্শৰ লগত ওপৰত প্ৰতিষ্ঠিত নীতি আদৰ্শ, কিছুমান দৰ্শনৰ ওপৰত প্ৰতিষ্ঠিত ৰাজনৈতিক সত্তা বা ৰাজনৈতিক শক্তি এটাৰ নিশ্চয় জন্ম হ'বই লাগিব। গতিকে মই ভাবোঁ ছাত্ৰ সন্থা আগন্তুক দিনতো অৰাজনৈতিক হৈ থাকিব বা ৰাজনৈতিক দলৰ বৃত্তৰ ভিতৰত নথকাকৈ ছাত্ৰ সন্থাই নিজৰ যিটো চৰিত্ৰ, স্বতন্ত্ৰ যিটো চৰিত্ৰ, সেইটো অক্ষুণ্ণ ৰাখিব। অসম গণ পৰিষদৰ কথা এইমাত্ৰ উল্লেখ কৰিলে, ইয়াৰ পূৰ্বে আপুনি কৈছে যে অসম গণ পৰিষদ যি এক আদৰ্শৰে গঠিত হৈছিল, পৰৱৰ্তী সময়ত ভেজাল শব্দটো আপুনি ব্যৱহাৰ কৰিছে। মই যদি কওঁ যে অসম গণ পৰিষদ যি ধৰণেৰে জন্ম লাভ কৰিছিল, যিসমূহ প্ৰতিশ্ৰুতি অসমৰ মানুহক দিছিল, সেইসমূহ পৰৱৰ্তী সময়ত তেওঁলোকে পূৰণ কৰাত সম্পূৰ্ণৰূপে ব্যৰ্থ হ'ল, আজিৰ তাৰিখত তাত কোনো প্ৰশ্নবোধক নাই। অসম জাতীয় পৰিষদে তেওঁলোকে যিসমূহ কাম আগত লৈ বা যিসমূহ প্ৰতিশ্ৰুতি অসমৰ মানুহক বা যি সপোন দেখুৱাইছে, সেই ক্ষেত্ৰত যে ব্যৰ্থ নহ'ব, মূলতঃ কাৰ কথাই হওক বা অসমৰ আঞ্চলিকতাবাদ বা খিলঞ্জীয়াবাদ যিটো আপোনালোকে কথা কৈছে, তাত যদি ব্যৰ্থ নহ'ব তাৰ কি গেৰেণ্টি আছে? কাৰণ পটভূমিটো একেই, এটা সকলো কথাৰ আগতীয়াকৈ আপুনি একো কথা ক'ব নোৱাৰে। কাৰণ বিজেপিৰ ওপৰত যিটো আশা আকাংক্ষা মানুহৰ আছিল,
সকলোৱে 85% মানুহৰ ভোট দিয়াৰ মূল কথাটোৱে আছিল জাতীয় জীৱনৰ যিবোৰ বিষয় আছে এইবোৰত আপোচ নকৰিব। কিন্তু কালক্ৰমত দেখা গ'ল এইবোৰ সকলো কথা তেওঁলোকে অসমৰ জনসাধাৰণক বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিলে। গতিকে এতিয়াও অসমৰ জনসাধাৰণে নিশ্চিতভাৱে কিছু শক্তিৰ ওচৰত আশা ৰাখিব লাগিব, আশা আৰু বিশ্বাস পোষণ কৰি আগবাঢ়িব লাগিব আৰু সময়লৈ অপেক্ষা কৰিলে নিশ্চয়, কাৰণ এতিয়া অসমৰ জনসাধাৰণৰ ওচৰত কোনো বাট নাই, কোনো বিকল্প নাই। নিশ্চিতভাৱে আগন্তুক দিনত এই যিটো পটভূমি, এই যিটো সংকট, এই সংকট মৰিখন কৰিবৰ কাৰণে এই শক্তিসমূহ শক্তিটোৱে প্ৰচেষ্টা হাতত ল'ব লাগিব। অন্যথা অসমৰ জনসাধাৰণৰ দৃষ্টিত যেনেকৈ অসম গণ পৰিষদৰ আজি যিটো পৰিৱেশ বা আজি ভাৰতীয় জনতা পাৰ্টীয়ে যিটো পৰিৱেশৰ মাজলৈ লৈ গৈছে তেওঁলোকৰ মাজত কোনো পাৰ্থক্য নাথাকিব। চ' ছাত্ৰ সন্থাৰ মঞ্চৰ পৰাই অসম গণ পৰিষদ বা অসম জাতীয় পৰিষদ দুয়োটা দল গঠন হৈছে। কিন্তু এটা কথা মনত ৰাখিব যে এগৰাকী মাতৃৰ 2-3 সন্তান হ'লে সন্তানসমূহৰ মাজত যে চৰিত্ৰগত পাৰ্থক্য মানে চৰিত্ৰগতভাৱে তেওঁলোকৰ মিল থাকে এইটো নহয়, তেওঁলোকৰ মাজত চৰিত্ৰগত পাৰ্থক্য থাকে। গতিকে এইটো কেতিয়াও হ'ব নোৱাৰে যে আগতে AGP-য়ে কৰা কাম কাজ পৰৱৰ্তী দিনত ছাত্ৰ সন্থাৰ মঞ্চত বা ছাত্ৰ সন্থাই উদ্যোগ লোৱা কোনো ৰাজনৈতিক দলৰ মাজত একে থাকিব। মই ভাবোঁ কাৰণ এইটো সময়ৰ আহ্বান, কাৰণ এতিয়া যদি এইবাৰ যদি বিশ্বাসঘাতকতা প্ৰতাৰণা অসমৰ জনসাধাৰণক কৰে নিশ্চিতভাৱে অসমৰ জনসাধাৰণে কেতিয়াও ক্ষমা নকৰিব। আৰু মই ভাবোঁ যে এইবাৰ অসমৰ ৰাইজৰ যিটো অতি ভয়াৱহ যিটো পৰিৱেশ, যিটো শংকা, তাক অৱসান কৰিবৰ কাৰণে, তাক বাট দেখুৱাবৰ কাৰণে নিশ্চিতভাৱে এটা বিকল্প অসমৰ ৰাইজে এই সময়ত বিচাৰিব আৰু সেই বাট নিশ্চয়কৈ দেখুৱাব পাৰিব বুলি মই আশাবাদী। মই সেই কথাটোকে আপোনাক সুধিব গৈছোঁ। আপোনাৰ ভাষাতেই যদি আমি কওঁ, অসম জাতীয় অসম গণ পৰিষদে প্ৰতাৰণা কৰিলে, অসম গণ পৰিষদৰ অতুল বৰা আছে, কেশৱ মহন্ত আছে, সদৌসম ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা গৈছে, BJP-ৰ কথা আপুনি কৈছে, সৰ্বানন্দ সোণোৱাল সদৌসম ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা যোৱা, তপন গগৈ সদৌসম ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা যোৱা, কিমান দিন হৈছে তপন গগৈ BJP-লৈ যোৱা, তাৰপাছত আকৌ এবাৰ অসমৰ মানুহে বিশ্বাসত ল'বনে আপোনালোকক? নিশ্চিতভাৱে ল'ব, আৰু সেইকাৰণে অসমৰ জনসাধাৰণৰ চিন্তাৰ মানে মাজতে অংকুৰিত হৈছে এনেকুৱা ধৰণৰ আঞ্চলিকতাবাদী, জাতীয়তাবাদী, খিলঞ্জীয়াবাদী চিন্তাৰ। গতিকে জনসাধাৰণে ল'ব, আৰু মই ভাবোঁ যে আস্থা বিশ্বাস কাৰোবাৰ নহয় কাৰোবাৰ ওপৰত ৰাখন পোষণ কৰিবই লাগিব। আৰু অনন্তকালৰ কাৰণে কোনোবাই কোনো শক্তিয়ে বিশ্বাসঘাতকতা প্ৰতাৰণা কৰি থাকিব নোৱাৰে। আৰু মই ভাবোঁ যে এই যিটো আস্থাহীনতাৰ পৰিৱেশ, সেই আস্থাহীনতাৰ পৰিৱেশৰ অৱসান বিচৰাটো ৰাইজে বিচাৰিছে। ছাত্ৰ সন্থাৰ যিটো গ্লানি, আপুনি যিটো কথা কৈছে যে ছাত্ৰ সন্থাৰ মঞ্চৰ পৰা গৈয়ে সৰ্বানন্দ সোণোৱাল, হিমন্ত বিশ্ব শৰ্মা, তপন গগৈ, ঋতুপৰ্ণ বৰুৱালৈকে দীঘলীয়া যিটো পৰিক্ৰমা, বা কেৱল মাত্ৰ AGP BJP-য়ে নহয়, কেশৱ মহন্ত অতুল বৰাই নহয়, কংগ্ৰেছলৈও গৈছে, তেওঁলোকে ইমান যে বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিলে, যাৰ অপবাদ আজি এটা ছাত্ৰ সন্থাৰ মঞ্চই ল'ব লগা হৈছে। কিন্তু কোনো কাৰণতে ছাত্ৰ সন্থাৰ সত্তাটোৰ মাজত সেই যিটো বিশ্বাসঘাতকতা প্ৰতাৰণাৰ কথাটো নাই। ছাত্ৰ সন্থাই জাতিপ্ৰেম, দেশপ্ৰেম, ত্যাগৰ কথা যিটো কৈ আহিছে, যি আদৰ্শ পোষণ কৰি আহিছে, ছাত্ৰ সন্থা বুলি ক'লে অসমৰ জনসাধাৰণে সংগ্ৰামী চেতনাৰে উদ্বুদ্ধ হৈ ৰাজপথলৈ ওলাই আহে জাতিৰ সুৰক্ষিত ভৱিষ্যতৰ কাৰণে, নিজৰ অধিকাৰ প্ৰতিষ্ঠা কৰিবৰ কাৰণে। গতিকে সেই যিটো সত্তা, সেই সত্তাটোৰ মাজত যিটো যিটো মানে গ্লানি, যিটো অপবাদ এইসকল ব্যক্তিয়ে কৰি থৈ গৈছে, সেইটো আমি স্থায়ী অৱসান হোৱাটো বিচাৰিছোঁ। মই ভাবোঁ যে এইবাৰ নিশ্চয়কৈ ফলৱতী হ'ব, সফল হ'ব, আৰু এই ক্ষেত্ৰত অসমৰ ৰাইজেও নিৰন্তৰ দৃষ্টি ৰাখিব লাগিব, কাৰণ এইটো অসমৰ জনসাধাৰণৰ চিন্তাৰ ফলশ্ৰুতিত বা তেওঁলোকৰ চিন্তাৰ মাজত এইটো অংকুৰিত হৈছে। গতিকে তেওঁলোকে এটা নিৰ্মোহভাৱে তেওঁলোকক দৃষ্টি নিক্ষেপ কৰিব লাগিব, তেওঁলোকক নিয়ন্ত্ৰণ কৰিব লাগিব, আৰু এনেকুৱা ধৰণৰ কথা বতৰা যদি পুনৰাবৃত্তি হয় তেওঁলোকে সমুচিত প্ৰত্যুত্তৰ দিবৰ কাৰণে বা তেওঁলোকক সমুচিত শিক্ষা দিবৰ কাৰণে তেওঁলোকে প্ৰয়াস কৰিব লাগিব। ৰাইজৰ নিজৰ দল হিচাপে, ৰাইজৰ নিজৰ ৰাজনৈতিক শক্তি হিচাপে এই শক্তিটো প্ৰতিষ্ঠা কৰিব বুলি মই আশা ৰাখোঁ। আপুনি কৈছে যে আকৌ এবাৰ হয়তো বিশ্বাসত ল'ব, আমি হয়তো ভাবিম বা বিশ্বাস কৰিম যে বিশ্বাসত ল'ব, কিয় ল'ব লাগে, কিমানবাৰ আৰু কিমানবাৰলৈ ল'ব লাগিব? নিশ্চিতভাৱে ল'ব লাগিব, কাৰণ কংগ্ৰেছৰ BJP-ৰ যিটো চূড়ান্ত বিশ্বাসঘাতকতা প্ৰতাৰণা, যিটো ভোট বেংকৰ ৰাজনীতি, অবৈধ হিন্দু বিদেশী গানি ইয়াত তেওঁলোকে সংস্থাপিত কৰিছে, এইখন অসমত হিন্দু মুছলমানৰ নামত যিটো ঘৃণাৰ ৰাজনীতি তেওঁলোকে সৃষ্টি কৰিছে, অসমৰ মানুহৰ ভাষা সংস্কৃতি অধিকাৰ নিশেষ কৰিবৰ কাৰণে যি ষড়যন্ত্ৰ তেওঁলোকে ৰচনা কৰিছে, এই ভয়াৱহতাৰ মাজত যিটো জ্বলি থকা, উমি উমি জ্বলিব খোজা যিটো চাকি, সেইটো চাকিক জনসাধাৰণে নিশ্চয়কৈ জ্বলাব লাগিব। মই ভাবোঁ যে এইবাৰ
বিজেপিৰ যিটো চূড়ান্ত এটা বিশ্বাসঘাতকতাৰ পৰিৱেশ, অসমক নিশেষ কৰাৰ যিটো ধ্বংস কৰাৰ ষড়যন্ত্ৰ, তাৰ মাজত আশাৰ উমি উমি জ্বলি থকা যিটো বাট, সেইটো বাটৰ সন্ধান তেওঁলোকে নিশ্চয়কৈ ইয়াৰ মাজত পাব। গতিকে মই ভাবোঁ যে এইবাৰ নিশ্চিতভাৱে অসমৰ জনসাধাৰণক সেই আশাৰ সঞ্চাৰ এই শক্তিটোৱে দিব পাৰিব। বিজেপি কিন্তু এতিয়াও স্তব্ধ হোৱা নাই। প্ৰথমতে কেব আছিল, তাৰপাছত চি ডাবলে হ'ল, তাৰপাছতো তেওঁলোক এতিয়াও আজিৰ তাৰিখতো চি ডাবলেক লৈ তেওঁলোক আকুৰ গোজ। কেনেকৈ আপোনালোকে কেনেধৰণে নস্যাত কৰিব? মই তাৰ আগতে আৰু এটা কথা সোধোঁ যে আপুনি আপোনালোকে আপুনি বুলি কোৱা নাই, মই সদৌ অসম ছাত্ৰ সন্থাকে ধৰি অসমৰ যিমানসকল ৰাইজে প্ৰতিবাদ কৰিছিল সকলোৱে কৈছিল কা আমি নামানো। এতিয়া অসম জাতীয় পৰিষদ গঠন হ'ল, এটা আঞ্চলিক দল হ'ল, মই ধৰি ল'লোঁ অসম জাতীয় পৰিষদে অসমৰ শাসনৰ বাকজৰি পালে, তাৰপাছতোতো আপোনালোকে চি ডাবলে নস্যাত কৰিব নোৱাৰিব। চক, আমি অসমৰ জনসাধাৰণে কা এতিয়াও মনা নাই, এতিয়াও নামানে। কিন্তু চক, ৰাষ্ট্ৰীয় এখন আইন, এখন ৰাজ্য চৰকাৰে যদিও তেওঁলোকে এখন আইন তেওঁলোকে নাচাত কৰিব নোৱাৰে, কিন্তু এইখন ইমপ্লিমেণ্টেশ্যনত বাধা দিব পাৰে। ইয়াৰ উদাহৰণ হ'ল কেৰেলা, ইয়াৰ উদাহৰণ হ'ল পঞ্জাৱ, ইয়াৰ উদাহৰণ হ'ল আন ৰাজ্য ৰাজস্থান। গতিকে ইমপ্লিমেণ্টেশ্যনৰ লগত যেতিয়া কাৰ্যকৰী কৰিব তাত বাধা দিব পাৰে, এখন চৰকাৰে সিদ্ধান্ত ল'ব পাৰে। গতিকে আমি সেই যিটো শক্তি বা সেইটো অসমৰ জনগণৰ পক্ষে যিটো সাহস দেখুৱাব লাগিছিল, যিটো দেশপ্ৰেমৰ নিদৰ্শন দেখুৱাব লাগিছিল, সেই দেশপ্ৰেমটো এইখন চৰকাৰৰ পৰা আমি দেখা নাপালোঁ। অথচ আমাৰ দাঁতি কাষৰীয়া যিবোৰ ৰাজ্য আছে তেওঁলোকে সেই কামটো কৰি পেলালে। কনৰাড চাংমাই তেওঁলোকৰ ৰাজ্যখন তাৰ পৰা আঁতৰাই ৰাখিলে। মণিপুৰে এটা পৰিৱেশ সৃষ্টি কৰি তেওঁলোকে ৰাতিটোৰ ভিতৰত ILP আনি, ইনাৰ লাইন পাৰ্মিট আনি, এইটো এই গোটেই ব্যৱস্থাটো পাতৰত ৰাখিলে। বাকী কেৰেলাৰ দৰে ৰাজ্যই সিদ্ধান্ত ল'লে। গতিকে আমি তেনেকুৱা ধৰণৰ স্বাভিমানী এটা চৰকাৰী সত্তা, ৰাজনৈতিক সত্তা এটা বিচাৰিছোঁ। গতিকে মই ভাবোঁ যে নিশ্চিতভাৱে এইটো সম্ভৱ। অসমৰ জনসাধাৰণৰ ওচৰত বাট আছে। চক, এখন অসাংবিধানিক এখন আইন য'ত হিন্দু মুছলমানৰ নামত মানুহক ভাগ কৰা হৈছে, হিন্দু যিসকল বিদেশী আছে তেওঁলোকক এপিচমেণ্ট কৰিছে, তেওঁলোকক টোখন কৰা হৈছে, এইবোৰ কথাটো আমি অসমৰ জনসাধাৰণে নিবিচাৰোঁ। আমি বিচাৰোঁ যে অসমে অবৈধ বিদেশীৰ বোজা 71 চনলৈকে গ্ৰহণ কৰিছে সমগ্ৰ ভাৰতবৰ্ষৰ হৈ, এটা প্ৰচণ্ড এটা মানৱীয় দৃষ্টিভংগী দেখুৱাই হৃদয় উজাৰি গ্ৰহণ কৰিছে, কিন্তু সেই সময়ততো ভাৰতবৰ্ষৰ আন ৰাজ্যই অসমৰ পৰা কোনো বিদেশী লৈ যোৱা নাছিল। গতিকে 71 চনৰ 25 মাৰ্চৰ কোনো বিদেশীৰ বোজা অসমৰ জনসাধাৰণে গ্ৰহণ কৰিব নোৱাৰে। এতিয়া আপুনি ক'বৰ দৰে কেব, কা এইবোৰ চৰকাৰে বলপূৰ্বকভাৱে জাপি দিছে, তাৰ লগে লগে ইয়াৰ নিচিনা যিবোৰ অধিসূচনা এইবোৰো জাপি দিবৰ কাৰণে উঠি পৰি লাগিছে। বহু ধৰণৰ এনেকুৱা অতি কেন্দ্ৰীভূত চিন্তা এখন বিজেপি চৰকাৰে জাপি দিবৰ কাৰণে তেওঁলোকে অহৰহ প্ৰচেষ্টা চলাইছে। কিন্তু মনত ৰাখিব, ভাৰতবৰ্ষৰ যিটো যুক্তৰাষ্ট্ৰীয় ব্যৱস্থা, ফেডাৰেল যিটো ব্যৱস্থা, ইয়াত আঞ্চলিক যিটো আমাৰ যিটো স্বাধীনতা, স্বতন্ত্ৰতা, এইটো জীয়াই থাকিব লাগিব। আমিও আমাৰ নিজৰ কিছুমান সুকীয়া আমাৰ জনগাঁথনি আছে, আমাৰ ভাষা সংস্কৃতি আছে, আমাৰ অধিকাৰ আছে, সংবিধানে দিছে। গতিকে ৰাজ্যসমূহৰ যিবোৰ আমাৰ অধিকাৰ সেইবোৰ আমি পাব লাগিব। আৰু অসমৰ বিদেশী নাগৰিকৰ সমস্যাৰ পটভূমি আৰু ভয়াৱহতা দিল্লীয়ে উপলব্ধি কৰিব লাগিব। আৰু দিল্লীয়ে যিহেতু এই কথা কৰা নাই, তাৰ কাৰণে ৰাজ্য চৰকাৰে কিন্তু এই ক্ষেত্ৰত কৰাৰ এটা অফুৰন্ত দেশপ্ৰেমৰ চানেকি দাঙি ধৰাৰ অফুৰন্ত সুযোগ আছিল, কিন্তু নকৰিলে। তাৰ কাৰণে মই ভাবোঁ যে আগন্তুক দিনত এই যিটো চিন্তা, দিল্লীৰ এই যি অতি কেন্দ্ৰীভূত চিন্তা, তেওঁলোকে স্বৈৰতান্ত্ৰিকভাৱে এখন বিল জাপি দিয়াৰ চিন্তা, তাক প্ৰতিৰোধ কৰিবৰ কাৰণে অসমত এখন অসমপ্ৰেমী, জাতীয়তাবাদী, এটা খিলঞ্জীয়াবাদী আদৰ্শত প্ৰতিষ্ঠিত এখন চৰকাৰৰ অত্যন্ত প্ৰয়োজন। আপুনি ভাবেনে সেয়া আজিৰ তাৰিখত সম্ভৱ বুলি, মানে AJPৰ নেতৃত্বত দিশপুৰত এখন চৰকাৰ 2021ৰ বিধানসভা নিৰ্বাচনত? মই ভাবোঁ যে সম্ভৱ, কাৰণ ভোট দিয়ে জনতাই। জনতাই যেতিয়া বুজি পাব যে আমাৰ শংকা আছে, আমাৰ সংকট আছে, আমাৰ ভয়াৱহতা আছে, আমাক চেপি খুন্দি আমাৰ সত্তাটোক নিশেষ কৰিব খুজিছে, এই কথা যেতিয়া উপলব্ধি কৰিবলৈ পাৰিব, তেতিয়া নিশ্চিতভাৱে তেওঁলোকে সেইধৰণে মতদান কৰিব। কাৰণ চব গুণগত ৰাজনীতিৰ পৰিৱেশ সকলোৱে বিচাৰি আছে। এতিয়া বিভিন্ন ধৰণৰ প্ৰলোভন চলি আছে, কাউৰীক বগা ভাত ছটিয়াই দি আমন্ত্ৰণ কৰাৰ পৰিৱেশ যদিও সূচনা কৰা হৈছে। মই ভাবোঁ যে গুণগত ৰাজনীতিৰ পৰিৱেশ আৰু এই শংকা ভয়াৱহতাৰ কথা ৰাখি মানুহে সিদ্ধান্ত ল'লে নিশ্চিতভাৱে সেই পৰিৱেশ আহিব, সেই সুদিন আহিব। ভোটৰ সংখ্যাৰ হিচাপেৰে কিন্তু আপোনাৰ অংকটো মিলা নাইকিয়া। মই অকল এইটো মোৰ কথাই নহয়, আজি 4-5 দিন পূৰ্বে আটাচুৰ এগৰাকী উপসভাপতিও কৈছে যে উজনি অসমৰ মাত্ৰ কেইখনমান জিলাক কেন্দ্ৰ কৰি বা লক্ষ্য কৰি, টাৰ্গেট লৈ যি আপোনালোকে দিশপুৰত চৰকাৰ গঠনৰ আপোনালোকে সপোন দেখিছে সেয়া কেতিয়াও বাস্তৱায়িত নহ'ব বুলি তেওঁলোকে কৈছে। আৰু লগতে আটাচু এই প্ৰক্ৰিয়াটোত নাই বুলি কৈছে। আৰু এটা কথা, কালি মিয়া পৰিষদৰ এখন আলোচনা চক্ৰ গুৱাহাটীত অনুষ্ঠিত হৈছিল, তাতো তেওঁলোকে কৈছে যে অসমৰ 1 কোটি মিয়া অৰ্থাৎ অখিৰঞ্জীয়া
যি তিনি কোটি মানুহ আছে, 3,30,00,000 তাৰ 1 কোটি মিয়া মানুহ যদি বাদ দিয়ে, সেই মানুহখিনিও কিন্তু আপোনাৰ লগত আছে বুলি আজিৰ তাৰিখত কৈ দিব পৰা নাযায়। আপোনালোক অৰ্থাৎ এজেপিৰ কথা ক'বলৈ গৈছো, কেনেকৈ সম্ভৱ? চক, এজেপি এটা সুকীয়া সত্তা, এইটো এটা ৰাজনৈতিক দল, ছাত্ৰ সন্থা। চক, আমি স্পষ্টকৈ বিশ্বাস কৰোঁ যে মানুহৰ নিজা নিজা দৃষ্টিভংগী আছে, দল সংগঠনবোৰো নিজা দৃষ্টিভংগী আছে, কিন্তু আমি সামূহিক যিটো অসমৰ সুৰক্ষিত ভৱিষ্যতৰ প্ৰশ্ন কথাৰ আমি জড়িত হৈ আছোঁ। ইয়াত কোনো ধৰণৰ সম্প্ৰদায়, কোনো জিলাক আমি লক্ষ্য কৰি লোৱা নাই। এইটো সমগ্ৰ অসমৰ সুৰক্ষিত ভৱিষ্যতৰ প্ৰশ্ন। উজনি, নামনি, বৰাক, ব্ৰহ্মপুত্ৰ, পাহাৰ, ভৈয়াম, প্ৰতিটো জাতি জনগোষ্ঠী, প্ৰতিটো ভাষাভাষী ধৰ্মাৱলম্বী লোকে এখন মঞ্চত সকলোৱে যাতে ঐক্যবদ্ধ হৈ ক'ব পাৰে, অসমীয়া হোৱাৰ গৌৰৱ যাতে সকলো উপলব্ধি কৰিব পাৰে, আমাৰ এই ভয়াৱহতাৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে ঐক্যবদ্ধ হ'ব পাৰে, এইটো কেৱলমাত্ৰ এটা ক্ষমতা কুশীগত কৰাৰ ৰাজনীতিৰ লগত জড়িত হৈ থকা কথা নহয়, বা কোনোবা সম্প্ৰদায়, কোনোবা গোষ্ঠীক লক্ষ্য কৰি কোৱা কথা নহয়, এইটো উজনি অসম কেন্দ্ৰিক বা জিলা কিছুমান কেন্দ্ৰ কৰি লোৱা কথা নহয়। চক, পৰিৱেশ এটা মানে ক'ৰবাত কা আন্দোলন বেছি হৈছিল, ক'ৰবাত কম হৈছিল, এইটো এটা বেলেগ কথা, কিন্তু সংকটটো সামগ্ৰিকভাৱে সমগ্ৰ অসমৰ মানুহৰ কাৰণে অতি ভয়াৱহ। সেই কথা যিদিনাখন মানুহে উপলব্ধি কৰিব, হিন্দু, মুছলমান, অসমীয়া, বঙালী, আন যিসকল স্বদেশী মানুহ আছে, সেইসকলে যিদিনাখন উপলব্ধি কৰিব, সেইদিনাখনে নিশ্চয় নিশ্চিতভাৱে তেওঁলোকে সেইধৰণে মতদান কৰিব। ভোটলৈ বা নিৰ্বাচনলৈ মাত্ৰ 7-8 মাহ সময় আছে। এই সাম্প্ৰদায়িকতাৰ পৰিধি ভাঙি এইসকল মানুহক একেলগে নি জাতি জনগোষ্ঠী সকলোকে একত্ৰিত কৰি বৰাক উপত্যকাৰ কথা আছে, 15টাকৈ সমষ্টি আছে, নামনি অসম আছে, সংখ্যালঘু বসতি প্ৰধান অঞ্চল আছে, পাহাৰ আছে, কাৰ্বি আংলং আছে, ডিমা হাছাও আছে, এইবোৰতো এই মুহূৰ্তলৈকে অতি খিলঞ্জ বা যিটো খিলঞ্জীয়া বাদ তাক লৈ ইমান একচেপ্টেবিলিটি যিটো আছে বুলি নাই বুলি কিন্তু ক'লে ভুল কোৱা নহ'ব। চক, সেইবোৰ মানুহৰ মাজত এটা থকা এটা হাইপথেটিকেল কথা, এটা মানুহৰ ভিতৰত অন্তৰাত্মাত অগ্নি খুব জ্বলি আছে, তেওঁলোকে এটা সিদ্ধান্ত ল'বৰ কাৰণে তেওঁলোকে আগবাঢ়ি আহিছে। আমি বাহিৰৰ পৰা চাই পিনে আমি বহু ধৰণৰ কথা ক'ব পাৰোঁ, আৰু এখন এটা পৰিৱৰ্তন হ'বৰ কাৰণে বহু সাংঘাতিক বহু বছৰ লাগিব, এনেকুৱা ধৰণৰ কথাও নাই। কেতিয়াবা এটা এনেকুৱাও পৰিৱৰ্তন সমাজত হৈছে, ৰাজনৈতিক পৰিৱৰ্তন, যিটো 1.5-2 মাহতো হৈছে, 3 মাহতো হৈছে, 5 মাহতো হৈছে, হয়। গতিকে 7-8 মাহ এতিয়া সময় আছে। মই ভাবোঁ যে জনতাই সিদ্ধান্ত ল'লে 15 দিনত 1 মাহতো পৰিৱৰ্তন হ'ব পাৰে। গতিকে মই ভাবোঁ সকলো ধৰণৰ সম্ভৱ, কাৰণ জনতাৰ শক্তিটো অসীম, জনতা যিহেতু জনাৰ্দন, আৰু জনতাই সিদ্ধান্ত যেতিয়া ল'ব তেতিয়া কোনো অহংকাৰী চিন্তাই সেই কথাবোৰক বাধা দি ৰাখিব নোৱাৰে। আমি ভাবোঁ যে অসমৰ জনসাধাৰণ ইয়াক লৈ সক্ৰিয়, সচেতন, আৰু মই ভাবোঁ খুব সোনকালে ইয়াৰ এটা শক্তিশালী প্ৰতিচ্ছবি অসমৰ ৰাইজে দেখা পাব। আৰু এটা প্ৰসংগ, কৃষক মুক্তি সংগ্ৰাম সমিতি, তেওঁলোকে নিজাকৈ ৰাজনৈতিক দলৰ কুচকাৱাজ প্ৰায় সম্পূৰ্ণ কৰিছে, হয়তো দল আনুষ্ঠানিকভাৱে তেওঁলোকে ঘোষণাও কৰিব দুদিনতে। 3 দিন পূৰ্বে যোৰহাটত এখন বৈঠক অনুষ্ঠিত হৈছিল। কৃষক মুক্তি সংগ্ৰাম সমিতিৰ লগত সদৌ অসম ছাত্ৰ সন্থা একেখন মঞ্চত কেতিয়াও নবহে, কিয়? কৃষক মুক্তি সংগ্ৰাম সমিতি আপোনালোকৰ বাবে, সদৌ অসম ছাত্ৰ সন্থাৰ বাবে অস্পৃশ্য নেকি? চক, আমি ৰাজনৈতিক যিটো বিষয়, এই বিষয়টো আমি ইতিমধ্যে কৈছোঁ যে ৰাজনৈতিকভাৱে সকলো জাতীয়তাবাদী শক্তিয়ে ঐক্যবদ্ধ হ'ব লাগিব, তাৰ কোনো বিকল্প নাই, এইটোও কৈছোঁ। যদিহে বিজেপিক উফৰাব লাগে, যদিহে কংগ্ৰেছ আৰু AIDFক প্ৰতিহত কৰিব লাগে, তেতিয়াহ'লে আঞ্চলিকতাবাদী শক্তি, জাতীয়তাবাদী শক্তিসমূহ একত্ৰিত হ'ব লাগিব। সাম্প্ৰদায়িক শক্তি ৰাষ্ট্ৰীয় ৰাজনৈতিক দলৰ পৰা কিন্তু দূৰত থাকিব লাগিব। কোনো জাতীয়তাবাদী শক্তিয়ে এই কথাটো সপোনতো ভাবিব নালাগে যে আমি সাম্প্ৰদায়িক শক্তিৰ ইন্ধন লৈ, অক্সিজেন লৈ আমি ৰাজনৈতিক যাত্ৰা অব্যাহত ৰাখিম, আমি লক্ষ্যত উপনীত হ'ম। ৰাষ্ট্ৰীয় শক্তিৰ, ৰাষ্ট্ৰীয় ৰাজনৈতিক দলৰ বুকুচাত উঠি যদি কোনোবাই ভাবে যে আমি জাতীয়তাবাদ প্ৰতিষ্ঠা কৰিম, তেতিয়াহ'লে এইটো কথা শুদ্ধ নহয়। গতিকে মই ভাবোঁ যে এই যিটো ৰাজনৈতিক বিষয়, এই বিষয়টো নিশ্চয়কৈ আলোচনা বিলোচনাৰ মাজেৰে এটা পৰ্যায়ত নিষ্পত্তি হ'ব, কাৰণ মই তাৰ বিকল্প নাই বুলি বাৰে বাৰে কৈছোঁ, আৰু এইটো এটা সম্ভৱ, কাৰণ ৰাজনৈতিকভাৱে বিষয়টো হ'বৰ কাৰণে আলোচনা বিলোচনাৰ যথেষ্ট প্ৰয়োজনীয়তা আছে, যথেষ্ট পৰ্যালোচনাৰ প্ৰয়োজনীয়তা আছে, আৰু মই ভাবোঁ যে কোনো এটা ষ্টেটিক ফৰ্মুলা এটা দিলেই কথাটো নহ'ব, বা ইম্পজিশ্যন কৰিলেও নহ'ব জোৰ কৰি কোনোবা এটা ফৰ্মুলা। বহু যথেষ্ট আলোচনা কৰাৰ পিছত মই ভাবোঁ যে এটা গ্ৰহণযোগ্য এটা মাজ ৰাস্তা, মিডিয়াম পাথ এটা ওলাব নিশ্চিতভাৱে। মই কৃষক মুক্তি দলটোৰ কথাৰ লগতে মই এইটো কথাও সুধিছিলোঁ, সদৌ অসম ছাত্ৰ সন্থাৰ বাবে কৃষক মুক্তি সংগ্ৰাম সমিতি অস্পৃশ্য নেকি? চক, এইটো গণতান্ত্ৰিক এটা ব্যৱস্থা, ইয়াত সকলোৱে সংগ্ৰাম কৰাৰ অধিকাৰ আছে, কোনো দল কাৰো কাৰণে অস্পৃশ্য নহয়।
ইয়াত বহুত মঞ্চত কিয় দেখা নাযায়, একেখন চক একেখন মঞ্চত আমি আগত হোৱা নাছিলোঁ আদৰ্শগত কিছু প্ৰশ্নৰ কাৰণে। কিন্তু চক এইখন ৰাষ্ট্ৰ ব্যৱস্থাত বিভিন্ন দলে নিজৰ মতাদৰ্শ নিজৰ চিন্তা আদৰ্শক লৈ আগবাঢ়ি যায়। আদৰ্শগত প্ৰশ্নত কেতিয়াবা কিছু মানুহ একেলগ নহয়, একেলগে চামিল নহয়। কিন্তু এটা কথা ঠিক যে এই ব্যৱস্থাটোত য'ত যিকোনো মানুহে নিজৰ দল সংগঠন গঢ়িব পাৰে, গঢ়াৰ অধিকাৰ আছে, আৰু প্ৰতিটো দল সংগঠনৰ প্ৰতি শ্ৰদ্ধা সকলোৱে থাকিবই লাগিব। সেইটো হ'ল গণতান্ত্ৰিক ঐতিহ্য আৰু পৰম্পৰা। গতিকে তেওঁলোকৰ যিটো সংগ্ৰামী চেতনা, এইটোৰ প্ৰতি আমি সদায় শ্ৰদ্ধাশীল। তেওঁলোকৰ এই সংগ্ৰামী যাত্ৰাত আমি আমাৰ সদায় শুভেচ্ছা ৰাখিছোঁ। কিন্তু আমি কিছু কথাত কাৰিকৰীভাৱে আমি হয়তো চামিল হোৱা নাই। কিন্তু মই এটা কথা ক'ব খুজিছোঁ যে ৰাজনৈতিক যাত্ৰাটোত ঐক্যবদ্ধ হোৱাৰ সম্পূৰ্ণ সুবিধা আছে, সুযোগ আছে, কাৰণ জাতীয়তাবাদীৰ শিবিৰ ঐক্যবদ্ধ হ'বই লাগিব। কিন্তু তেওঁলোকে এই 20 তাৰিখলৈকে এটা সময়সীমা বান্ধি দিছিলে AJP-ক। AJP-য়ে তেতিয়ালৈকে কোনো ধৰণৰ সঁহাৰি নজনোৱাৰ অভিযোগত তেওঁলোকে নিজাকৈ ৰাজনৈতিক দলৰ কুচকাৱাজ কৰিছেই। সময় তেওঁলোকেও ৰৈ থাকিব বিচৰা নেকি, তেওঁলোকে দিয়া সময়টো খুব কম হ'ল নে কি হ'ল গোটেই কথা, সেইটো এটা ৰাজনৈতিক বিষয়। মই সেই সম্পৰ্কত মানে কোৱাটো উচিত নহ'ব। মই এটা কথা ভাবোঁ যে ঐক্যবদ্ধ হ'বই লাগিব প্ৰথম কথা, আৰু দ্বিতীয় কথাটো হ'ল যে এইটোক লৈ বহুত বেছি আপোনাৰ খৰখেদা কৰিলেও নহ'ব, আলোচনা বিলোচনা কৰাৰ প্ৰয়োজনীয়তা আছে, আৰু কথা পাতিব লাগিব প্ৰথম কথাটো, আৰু সকলো সংগঠন তেওঁলোকে মিলি কথা বতৰা পাতিব লাগিব। সকলোৰে নিজা কিছুমান চিন্তা আছে, যুক্তি আছে, আদৰ্শ আছে, সকলোৰে লগত কথা বতৰা পাতিলে মই ভাবোঁ যে ইয়াৰ সমাধান উত্তৰ ওলাব। বহুত বেছি খৰখেদা কৰা বা মানুহক বহুত বেছি আৱেগিক হৈ এই বিষয়টো আগবাঢ়িলে নহ'ব। চাব লাগিব, লক্ষ্য চাব লাগিব যে শত্ৰু আমাৰ কোন, শত্ৰু আমাক BJP শক্তিটোক বা AJP শক্তিটোক বা কংগ্ৰেছ আৰু AIDF। শত্ৰু যদি সকলোৱে উমান পাইছে তেতিয়াহ'লে মিলন হোৱাৰ বা ঐক্যবদ্ধ হোৱাৰ সম্পূৰ্ণ সুযোগ আছে। মই সকলো সংগঠনত সকলো ৰাজনৈতিক দলৰ প্ৰতি এটাই আহ্বান কৰিছোঁ, জাতীয়তাবাদী শক্তি, যে সকলোৱে ঐক্যবদ্ধ হওক, তাৰ কোনো বিকল্প নাই। যদিহে লক্ষ্য BJP-ক প্ৰতিহত কৰোৱা, উফৰোৱা, কংগ্ৰেছক এই গোটেই অসমৰ কংগ্ৰেছ AIDF-ক এই ৰাজনৈতিক যাত্ৰাটোৰ পৰা যদি প্ৰতিৰোধ কৰিব লাগে তেতিয়াহ'লে নিশ্চিতভাৱে ঐক্যবদ্ধ হ'বই লাগিব। সেইকাৰণে সকলোকে কৈছোঁ যে আলোচনা বিলোচনাৰ মাজেৰে সকলো ঐক্যবদ্ধ হওক, কোনো খৰখেদা বা কোনো ধৰণৰ ইম্পজিশ্যনৰ কথা নানি আলোচনা বিলোচনাৰ মাজেৰে যাতে এই প্ৰক্ৰিয়াত সকলো আগবাঢ়ি যায়, তাৰ কাৰণে মই সকলোৰ প্ৰতি আহ্বান জনাইছোঁ। মোৰ আৰু এটা প্ৰশ্ন আছে, সদৌ অসম ছাত্ৰ সন্থা অসম আন্দোলনৰ পাছৰ সময়ছোৱাত আটাইতকৈ যদি সন্মানীয় প্ৰভাৱশালী নেতাগৰাকী হ'ল তেতিয়াহ'লে ডক্টৰ সমুজল কুমাৰ ভট্টাচাৰ্য। দল গঠন AJP গঠনৰ সময়ছোৱাৰে পৰা তেখেতক খুব নীৰৱে দেখা গৈছে, তেওঁ নাই গোটেই প্ৰসংগটোত, কিয়? প্ৰথম বিষয়টো হৈ গ'ল যে তেওঁ এটা পৰ্যায়লৈকে তেওঁ আছিল, তাৰপিছত তেওঁৰ স্বাস্থ্যজনিত সমস্যা আৰম্ভ হ'ল, গতিকে তেওঁ সক্ৰিয়ভাৱে এই বিষয়টোত চামিল হ'ব পৰা নাই। কিন্তু এই বিষয়টো যিটো ৰাজনৈতিক এটা এনেকুৱা পৰিৱেশ এটা গঢ়ি দিয়াৰ যিটো বিষয় আছিল, সেইটো বিষয় ছাত্ৰ সন্থাৰ প্ৰতিনিধি সভা বা এইটো কাৰ্যনিৰ্বাহকৰ সিদ্ধান্ত, সেইটো এটা কালেক্টিভ সিদ্ধান্ত যে এনেকৈ এখন জাতীয় অভিৱৰ্তন হ'ব, তাৰপাছত কিছু ব্যক্তিক দায়িত্ব দিয়া হ'ব চিন্তা কৰিবৰ কাৰণে, তেওঁলোকে যি চিন্তা দিয়ে সেই পৰামৰ্শমতে অগ্ৰসৰ হ'ব লাগে, সেইটোৱে আছিল বিষয়। গতিকে সেইটো বিষয় মোৰো ব্যক্তিগত বিষয় নহয় বা সভাপতি মহোদয়ো নহয়, মুখ্য উপদেষ্টা মহোদয়ো নহয়, এইটো এটা দিয়া তেওঁলোকে দিয়া প্ৰতিনিধি সভা আৰু এক্সিকিউটিভে দিয়া মেণ্ডেট, আৰু সেই মেণ্ডেট মতে আমি কাম কৰি আছোঁ। গতিকে এইটো কোনো ব্যক্তি বিশেষক লৈ এই বিষয়টো মই ভাবোঁ যে আলোচনা আমি কেতিয়াও কৰা নাই, আৰু তেখেতে এই বিষয়টো চাই আছে, তেওঁ এইটো বিষয়ত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰি আছে, তেওঁ নিজৰ ব্যক্তিগত এটা চিন্তা আছে, তেওঁ কেতিয়াও ৰাজনৈতিক দলীয় ৰাজনীতিৰ ভিতৰলৈ নাযায়, গতিকে আমি সেই কথাটো আমি সকলোৱে সন্মান কৰোঁ। এনেকুৱা এটা খুব চৰ্চা চলিছে যে ডক্টৰ সমুজল কুমাৰ ভট্টাচাৰ্যক একাষৰীয়া কৰি পেলাই কৰাবলৈ চেষ্টা কৰা হৈছে বুলি এটা কথা ওলাইছে। সেইটো মানুহৰ মাজত বিভিন্ন ধৰণৰ কথা বতৰা ওলাই থাকে, বিভিন্ন অভিযোগ প্ৰতি অভিযোগ বিভিন্ন সময়ত দি থাকে, কিন্তু মূল কথাটো হ'ল এইটো এটা কালেক্টিভ বিষয়। এক্সিকিউটিভ ডেলিগেট মিটিঙৰ এটা সিদ্ধান্তক ছাত্ৰ সন্থাই কেৰি কৰিছে, গতিকে তাত মই ভাবোঁ যে নিশ্চয় আমাৰ উপদেষ্টা মহোদয়ো এইটো সন্মতি দিছে, এক্সিকিউটিভত তেওঁ গোটেই বিষয়টো কেৰি কৰিছে পৰৱৰ্তী দিনত। গতিকে মই ভাবোঁ যে এইটো এটা মানুহৰ মাজত এটা বিভ্ৰান্তি সৃষ্টি কৰিবৰ কাৰণে কৈ থকা এটা কথা বতৰা, আৰু তেওঁ নিজেও যিহেতু ৰাজনৈতিক দলীয় বৃত্তৰ ভিতৰলৈ নাযাওঁ বুলি বাৰে বাৰে কৈ আছে, সেই বিষয়টো তেওঁৰ একেবাৰে একান্ত ব্যক্তিগত বিষয়। পৰৱৰ্তী দিনত তেওঁ নিশ্চয়কৈ সিদ্ধান্ত গ্ৰহণ কৰিব পাৰিব তেওঁ কি কৰিব, কেনেকৈ আগবাঢ়িব, কাৰণ চোক
আমি অসমৰ জনসাধাৰণৰ চিন্তা এটাক ন্যায় দিবৰ কাৰণে আমি প্ৰচেষ্টা হাতত লৈছোঁ। এই চিন্তাটোত ভাবে নেকি আপুনি যে যদি ডক্টৰ সমুজল কুমাৰ ভট্টাচাৰ্য স্বামীৰ হ'লহেঁতেন এই ৰাজনৈতিক দল গঠন গোটেই প্ৰক্ৰিয়াটোত, তেতিয়াহ'লে আজিৰ তাৰিখত এ জে পিলৈ যিমান মানুহৰ সমৰ্থন আছে বা যিমান চৰ্চা লাভ কৰিছে এই বিষয়টোৱে আৰু বহুগুণ অধিক চৰ্চা লাভ কৰিলেহেঁতেন বুলি আপুনি ভাবেনে? নহয়, এতিয়াতো কোনো ৰাজনৈতিকভাৱে চামিল হোৱাৰ কোনো পদক্ষেপে পৰিৱেশে নাই, কাৰণ ময়ো নাই ৰাজনৈতিকভাৱে চামিল হৈ, সভাপতিও নাই, উপদেষ্টা মহোদয় নাই, গতিকে এতিয়া কোনো নাই আমি। গতিকে পৰৱৰ্তী দিনত নিশ্চয়কৈ তেখেতেও বিচাৰ বিশ্লেষণ কৰিব, তেখেতে কি সিদ্ধান্ত ল'ব। কাৰণ চাওক, মানুহৰ চিন্তাটোক আপুনি মই সকলো আমি সন্মান দিব লাগিব, আমি জনতাৰ চিন্তাৰ ঊৰ্ধত নহয়, এইটো এটা আমাৰ মৌলিক আৰু নৈতিক দায়িত্ব। তেওঁলোকে ৰাইজে যিটো চিন্তা কৰিব তেওঁলোকৰ চিন্তাটোক ন্যায় দিব লাগিব, তেওঁলোকক বাট দেখুৱাব লাগিব, নহ'লে আমি জনতাৰ লিডাৰ বা নেতা আমি হ'ব নোৱাৰিম। সৰ্বসাধাৰণ ৰাইজৰ চিন্তাক আমি শক্তিশালী ৰূপত প্ৰতিফলিত কৰিবৰ কাৰণে চিন্তা চৰ্চা কৰিব লাগিব। গতিকে মই ভাবোঁ যে অধিৱেশনৰ পিছত এই বিষয়বোৰ নিশ্চয়কৈ যদি ছাত্ৰ সন্থাৰ মঞ্চ হৰে তেতিয়াহ'লে বেলেগ ধৰণে আলোচনা হ'ব। এতিয়া সকলো যিহেতু ছাত্ৰ সন্থাৰ মঞ্চৰ মাজত আমি আছোঁ, গতিকে আমাৰ যিটো স্বতন্ত্ৰ যিটো চৰিত্ৰ, দলীয় ৰাজনীতিৰ ভিতৰলৈ নোযোৱাৰ যিটো চৰিত্ৰ, সেইটো অক্ষুণ্ণ থাকিব, অক্ষুণ্ণ ৰাখিব লাগিব। ৰাজনৈতিক দল তেওঁলোকে নিজে নিজে আগবাঢ়িব স্বতন্ত্ৰভাৱে, আৰু আমি ছাত্ৰ সন্থাও নিজেই আমি স্বতন্ত্ৰ সত্তাটোক লৈ, সংগ্ৰামী সত্তাটোক লৈ আমি আগবাঢ়ি থাকিব লাগিব। মোৰ আৰু এটা প্ৰসংগ আপোনালৈ আছে। দীঘলীয়া সময় ধৰি সদৌ ছাত্ৰ সন্থাই নিজৰ সংগ্ৰামী চৰিত্ৰ অব্যাহত ৰাখিছে, বিভিন্ন ইচ্যুক লৈ পেলাই অসমৰ সমস্যাৰাজিক লৈ মাত মাতি আহিছে, কিন্তু বিগত কিছুদিন ধৰি এনেকুৱা ধৰণৰ এটা কথা আছে যে সদৌ ছাত্ৰ সন্থাৰ আন্দোলনৰ যিটো প্ৰকৃতি বা যিটো চৰিত্ৰ সেইটো কিছু সলনি হৈছে, উগ্ৰতা বৃদ্ধি পাইছে। আপোনাৰ বিৰুদ্ধেও এটা অভিযোগ আহে যে আপোনাৰ সভাসমূহত, প্ৰতিবাদী সভাসমূহত আপোনাৰ যিবোৰ ভাষণ হয় সেইবোৰত ক'ৰবাত আপুনি হয়তো শালীনতাৰ সীমা চেৰাই যোৱা বুলি এটা অভিযোগ আহিছে, হয়তো আপোনাৰো কাণত পৰিছে সেই কথাবোৰ, এয়া কিয় হৈছে আচলতে? নহয়, মানুহে যিবোৰ কথা কৈ আছে যুক্তিহীন কিছু কথা। তুমি বুলি কোৱা শব্দটোত কোনে শালীনতাহীনতাৰ পৰিৱেশ পালে? যিসকলে ভালকৈ অসমীয়া মাধ্যমত পঢ়া নাই, অসমীয়া ব্যাকৰণৰ মান্যতা সম্পৰ্কীয় শব্দ যিসকলে পঢ়া নাই, তেওঁলোকে সেইবোৰ মুখত শব্দ বাক্য ক'ব। য'ত আমি তুমিতো ভগৱানক কওঁ, তুমি চিত্ত বৃত্তিমূৰৰ প্ৰাৰ্থনা আমি কৰোঁ, সমালোচনাৰ ক্ষেত্ৰত নাই, তেওঁলোক জ্ঞানশূন্য, সেইকাৰণে তেওঁলোকে সেই সমালোচনা কৰিছে। যুক্তিপূৰ্ণভাৱে সমালোচনা, চিন্তা আলোচনা হ'ব লাগিব। সংগ্ৰাম এখনত, গণ সংগ্ৰাম য'ত ৰাইজ জনতা সংকটত, তাত এগ্ৰেশ্যন থাকিবই লাগিব। আগৰ যিসকল নেতা, আমাৰ ছাত্ৰ সন্থাৰ নেতা, তেওঁলোকে এই পৰিৱেশ নাছিল। আগৰ যিসকল সভাপতি সম্পাদক, তেওঁলোকে এনেকুৱা ধৰণৰ ভয়াৱহ পৰিৱেশৰ মাজত তেওঁলোক আহিব লগা হোৱা নাছিল। আন সময়তো আন্দোলনৰ ধাৰাটোৰ লগত বক্তৃতা বক্তব্যৰ ধাৰাটো এটা বেলেগ হ'ব। গতিকে এই সময়ত যেতিয়া ভয়াৱহতা আহিছে, মানুহক গুলিয়াই হত্যা কৰি দিয়া হৈছে, এগৰাকী হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হ'ব লগা এগৰাকী ছাত্ৰৰ যেতিয়া মাতৃৰ কান্দোনৰ শব্দ বাক্য যেতিয়া বুজি নাপায়, তেওঁলোকে এইটো এনেকুৱা ধৰণৰ কথা বতৰা ক'বই। চুক শব্দত চুক থাকিব পাৰে, অশালীন বুলি কৈ থকা মানুহ যিসকল আছে তেওঁলোক হৈ গ'ল কাণ্ড জ্ঞানহীন। তেওঁলোকে হয়তো নাজানে যে তুমি শব্দটো এটা মান্যতাবোধক শব্দ। গতিকে এই ধৰণৰ কথা বতৰা আৰম্ভ হৈছে। গতিকে মানুহৰ চক এটা তেওঁলোকে এটা বায়াচ হৈ সমালোচনা কৰিলে নহ'ব, সমালোচনা যুক্তিপূৰ্ণ হ'ব লাগিব। মই ভাবোঁ যে আমি সদায় অসমৰ সংস্কৃতিক শ্ৰদ্ধা কৰি আমি আগবাঢ়িছোঁ, অসমৰ কৃষ্টি সংস্কৃতিক, অসমৰ সমাজ জীৱনত আমি ভালকৈ জানো কোনটো সংস্কৃতিবান কথা, কোনটো সংস্কৃতিবান চিন্তা। গতিকে যিসকল চৰকাৰৰ দিনত থাকিয়ে যেনেকুৱা ধৰণৰ কথা বতৰা আৰম্ভ হৈছে, চৰকাৰৰ যিসকল মুখপাত্ৰ, সেইসকলে অসমীয়া সংস্কৃতিলৈ যথেষ্ট এটা মান মৰ্যাদা হানি কৰিছে। মানুহৰ মুখত চেণ্ডেলৰ স্বৰ দিব লাগে বুলি কোৱা, এইবোৰ কথা বতৰা ৰাজনীতিবিদসকলে আনিছে। চৰকাৰ যিসকলে এনেকুৱা ধৰণৰ মূৰ সম্পৰ্কত কথা বতৰা কৈছে, তেওঁলোকেই এনেকুৱা ধৰণৰ কথা বতৰা আমদানি কৰিছে। গতিকে তেওঁলোকে নিজেই অসংস্কৃতিবান, অৰুচিকৰ এটা পৰিৱেশৰ সৃষ্টি কৰিছে। আপুনিও ভাষণত হেৰৌ সৰ্বানন্দ, হেৰৌ হিমন্ত বুলি কোৱা শুনা গৈছে। নহয়, সেয়া হ'ল মানুহ সেই সময়ত জনতাক উদ্দেশ্যি কৰা কোৱা কথা বতৰাবোৰত হেৰৌ সৰ্বানন্দ, হেৰৌ হিমন্ত কবিতাটো কোৱা হৈছে। গতিকে তাত কোনো নাই, যি মানে যিসকলে মান্যতাবোধক কথা বতৰাবোৰ যিসকলে বুজি নাপায় সেইসকলে তেনেকুৱা ধৰণৰ কথা ক'ব। হেৰৌ সৰ্বানন্দ, হেৰৌ হিমন্তৰ মাজত মই ভাবোঁ যে সেইটো কোনো বেয়া পাবলগা কথা নাই। মিষ্টাৰ প্ৰেচিডেণ্ট বুলি য'ত কোৱা হয়, মাই লৰ্ড ক'বলৈ য'ত উচ্চতম ন্যায়ালয়ে বাৰণ কৰিছে, মিষ্টাৰ প্ৰেচিডেণ্ট বুলি কোৱাৰ কথাটোত মই ভাবোঁ যে এইটো কোনো ধৰণৰ তাত অশালীন হ'ব নোৱাৰে। আৰু এটা শেহতীয়াকৈ যোৱা 2-3 বছৰতে সেই বস্তুটো খুব বৃদ্ধি পাইছে, সদৌ ছাত্ৰ সন্থাক চান্দা পাৰ্টি বুলি কোৱা হয়। চাওক, চান্দা পাৰ্টি বুলি কোনে কৈছে?
এটা চামে বিশেষকৈ বিজেপিৰ যিসকলে ৰাইজৰ পৰা দান বৰঙণি লৈ চান্দা লৈ তেওঁলোকে আজি আহি ৰাজনীতি মঞ্চত কৰিছে। চান্দা লোৱা মানুহ কোন আছিল? তেওঁলোকো আছিল। সৰ্বানন্দ সোণোৱালে কৈছে চান্দা লোৱা পাৰ্টি বুলি, হিমন্ত বিশ্ব শৰ্মাই কৈছে চান্দা লোৱা পাৰ্টি, তেওঁলোকোতো চান্দা লৈ আহিছিল, আজিও চান্দা তেওঁলোকে লৈ আছে। কিন্তু চান্দা লোৱাৰ কথা বিজেপি দলটো একেবাৰে দীঘলীয়া এখন তালিকা প্ৰকাশ হৈ গ'ল। গতিকে চব কোনো সংগঠন চান্দা নোলোৱাকৈ চলিব নোৱাৰে, বিজেপি দলো চলিব নোৱাৰে। বিজেপি দলৰ শেহতীয়া যিটো তেওঁলোকৰ যিবোৰ তথ্য পাতি উদঙাই দিলে, উদঙাই দিয়াৰ পিছত আৰু তেওঁলোকে চান্দা পাৰ্টি বুলি কোৱাৰ ধৃষ্টতা নাই। তেওঁলোকতকৈ চান্দা মানে চেম্পিয়ন আৰু কোনো নাই চান্দা পাৰ্টিৰ। গতিকে চক, কোনো মানুহে নিজৰ ঘৰৰ সা সম্পত্তি বন্ধকত ৰাখি সংগঠন নকৰে। সৰ্বানন্দ সোণোৱালেও কৰা নাছিল, তেওঁৰ ঘৰৰ সম্পদ মাটি বন্ধকত ৰাখি, মাকৰ দেউতাকৰ সম্পদ বন্ধকত ৰাখি কোনো কৰা নাছিল। ৰাইজৰ দান বৰঙণি লৈয়ে সংগঠন চলে। গতিকে মই ভাবোঁ যে এইটো এটা তেনেই স্থূল কথা, পাতল কথা আৰু মানুহক বিভ্ৰান্ত কৰিবলৈ কোৱা কথা। যিসকলে জানে, যিসকলৰ ন্যূনতমো জ্ঞান আছে, তেওঁলোকে এই কথাটো জানে যে দান বৰঙণি লৈয়ে ছাত্ৰ সন্থা চলিব লাগিব, দান বৰঙণি লৈ বিজেপি অগ্ৰব চলিব লাগিব, দান বৰঙণি লৈ কংগ্ৰেছ চলিব লাগিব, আন যুৱ ছাত্ৰ পক্ষতো চলিব লাগিব। গতিকে চান্দা বুলি কোৱা কথাটো আচলতে তেওঁলোকে নিজেও সেই যাত্ৰাৰে পথিক হৈ আহিছে। আৰু আমি ছাত্ৰ সন্থাটো কেতিয়া লাজ নকৰোঁ, আমি চান্দা লওঁ। কিন্তু চান্দাত চেম্পিয়ন বিজেপি, আৰু যিসকলে চান্দাৰ কথা কৈ আছে তেওঁলোকৰ সমান চেম্পিয়ন কোনো নাই। মই শেষ প্ৰশ্নটোলৈ আহোঁ, 21ৰ নিৰ্বাচনত লুৰিণজ্যোতি গগৈ অৱতীৰ্ণ হ'ব নেকি? একদম স্পষ্টভাৱে ক'ব, আমি জানো অধিৱেশন আছে, অধিৱেশনত সিদ্ধান্ত হ'ব। চব সেইটো সময়লৈ অপেক্ষা কৰিব লাগিব। প্ৰথম কথাটো হ'ল যে মই আজিও ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক, গতিকে এতিয়া মূল দায়িত্বটোৱে ছাত্ৰ সন্থাক শক্তিশালী ৰূপত আগবঢ়াই লৈ যোৱা, গতিশীল ৰূপত আগবঢ়াই লৈ যোৱা। সাধাৰণ অধিৱেশন যেতিয়া হ'ব, অধিৱেশনৰ পিছত আচলতে মোৰ স্থান কি হ'ব, মই কি কৰা হ'ব, মই ছাত্ৰ সন্থাৰ মঞ্চত থাকিম নে এৰিম, এই কথা বতৰাবোৰ আলোচনা পৰ্যালোচনা হ'ব। তাৰপিছতে আমি পৰৱৰ্তী দিনৰ যিটো সিদ্ধান্ত ল'ব পাৰিম কি কৰিম। মই ভাবোঁ সেইকাৰণে এতিয়া সময়লৈ অপেক্ষা কৰাটো প্ৰয়োজন। গতিকে সময়ে ক'ব মোৰ ভৱিষ্যত হ'ব কি। ধন্যবাদ লুৰিণজ্যোতি ডাঙৰীয়া, সেয়া আছিল লুৰিণজ্যোতি গগৈ, সদৌ ছাত্ৰ সন্থাৰ সম্পাদক। আৰু 2021 চনক কেন্দ্ৰ কৰি ইতিমধ্যেই লুৰিণজ্যোতি গগৈ, দীপাংক নাথ, পলাক চাংমাই, AJP আৰু আছুৰ নেতৃত্বত তেওঁলোকৰ উদ্যোগতে এটা আঞ্চলিক ৰাজনৈতিক দল গঠন হৈছে। আৰু সেই আঞ্চলিক দলটোৰ কাম কাজ কেনেকুৱা হ'ব সেই সম্পৰ্কে আমি ইমান সময়ে কথা পাতিলোঁ। আৰু নিশ্চিতভাৱে সদৌ অসমৰ ৰাইজৰ এই দলটোৰ ওপৰত চকু আছে। 21ৰ নিৰ্বাচনত এই দলটোৱে কেনেধৰণৰ ভূমিকা গ্ৰহণ কৰিব পাৰে তাৰ ওপৰত আমাৰো দৃষ্টি নিবদ্ধ থাকিব। এই অনুষ্ঠান ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।